नदी जलस्तर ह्रास पारे मजुली रक्षा कवच स्वरूप हालमारस्थित शैलस्पार समूह तीव्र भापुकी आई है। ब्रह्मपुत्र कूबाल सूते दीर्घदिने पुनर निर्माण अभाव एक नंग शैलस्पार सन्मुख भाग सहय दिए आन हालमारे धरी पूब मजुली बृहत्तर अंचल ब्रह्मपुत्र खहनिये भाबुक कढ़िया आनी है। यह सन्दर्भ आम मजुलर सांबा भास्कर ज्योति कटकर विशेष प्रतिबेदन। ব্রহ্মপুত্র কোবাল ফুটাই আসলে শৈলস্পর সন্মুখভাগ খহাই নিছে তার সমান্তরভাবে খালমরা অঞ্চলকে ধরে বিভিন্ন অঞ্চলত খহনিয়ার সৃষ্টি করেছে আর বর্তমান আমি উপস্থিত আছো হালমরার এক নম্বর শৈলস্পর। এই শৈলস্পরটির সন্মুখভাগ খহাই নিয়ার ফলত বর্তমান সমগ্র মাজুলীর বাবে এক মাজুলীর যে সুরক্ষা ভৌগোলিক সুরক্ষার প্রতি এক ভাবুকি কঢ়িয়াই আনিছে। আমার লগত বর্তমান উপস্থিত আছে অসম জাতীয়তাবাদী যুব ছাত্র পরিষদের মাজুলী জেলার সভাপতি। মই তেখেতৰ পৰা জানিব বিচাৰিম কি কব চক আমি আৰম্ভণিৰ পৰা কৈ আছোঁ যে মাজুলীৰ ভৌগোলিক সুৰক্ষা যদি সুনিশ্চিত কৰিবলৈ হয় গতিকে মাজুলীৰ এই উত্তৰ পাৰে থকা এই যিবোৰ স্পৰ্শকাতৰ অঞ্চল এই অঞ্চলসমূহ শৈলস্পাৰ নিৰ্মাণ কৰি মাজুলী ভূখণ্ড সুৰক্ষিত কৰিব পাৰিব। তে এই যে আমি যে কৈ অহা কথাখিনি কিন্তু ব্ৰহ্মপুত্ৰ বোৰ্ড নামৰ যিটো এজেঞ্চিৰ তত্বাৱধানত আজি এই মাজুলী সুৰক্ষাৰ কামখিনি পৰিচালিত হৈছে তেখেতসকলৰ সুপৰিকল্পিত নীতি নথকাৰ কাৰণে আজি তাৰিখত এনেদৰে মাজুলী ভূখণ্ড আজি ব্ৰহ্মপুত্ৰৰ বুকুত বিলীন হ'বলগীয়া হৈছে। আপোনালোকে দেখিছে বা আমি আজি আহি এই দেখিছোঁ যে খালমৰা অঞ্চলৰ যিটো এক নং শৈলস্পাৰ এই শৈলস্পাৰটো সম্পূৰ্ণ আচলতে সম্পূৰ্ণ এই ব্ৰহ্মপুত্ৰৰ বুকুত যা গৈছে। ইতিমধ্যে পানীৰ ক্ৰমানে হ্ৰাস পোৱাৰ লগে লগে ইয়াৰ খহনীয়াৰ যিটো প্ৰকোপ সেই খহনীয়াৰ প্ৰকোপটো বৃদ্ধি হৈছে। বৃদ্ধি হোৱাৰ ফলত এই যিটো শালম অঞ্চল এই শালম অঞ্চলত প্ৰবল খহা খহনীয়া হৈছে। এতিয়া ব্ৰহ্মপুত্ৰ বোৰ্ডে এই শৈলস্পাৰটো আজি তিনিটা বছৰ আগতেই এই শৈলস্পাৰটো অৰ্ধাংশ ক্ষয় গৈছিলে। আজি তিনি বছৰ এই শৈলস্পাৰটো মেৰামতি কৰা নাই। এই শৈলস্পাৰ নহয় যে অফলামুখ ঘাটৰ সমীপত থকা এই এক নং শৈলস্পাৰ হওক চাৰি নং শৈলস্পাৰ বা দুই নং শৈলস্পাৰ হওক এই শৈলস্পাৰসমূহৰ মেৰামতিৰ ক্ষেত্ৰত ব্ৰহ্মপুত্ৰ বোৰ্ডে কোনো ধৰণৰ কাৰ্যব্যৱস্থা গ্ৰহণ কৰা নাই। পিকে নামৰ এজেঞ্চি এটাক যদিও মাজুলী সুৰক্ষাৰ কাৰণে দায়িত্ব দিছিল তেখেতসকলৰ কোনো ধৰণৰ নীতি নথকাৰ কাৰণে আজি তাৰিখত এই এটা বৃহৎ পুঁজি ব্ৰহ্মপুত্ৰৰ বুকুত বিলীন হ'ল। গতিকে আমি মাজুলীবাসী ৰাইজ আজি তাৰিখত শংকিত যে যদিও কেন্দ্ৰীয় চৰকাৰৰ এজেঞ্চি ব্ৰহ্মপুত্ৰ বোৰ্ডে মাজুলী সুৰক্ষাৰ কাৰণে মনোনিৱেশ কৰি আছে তেখেতলোকে সঠিক কাম নকৰাৰ কাৰণে আজি মাজুলী ৰাইজে দুৰ্দশাত ভুগিবলগীয়া হৈছে। আৰু আজি আমি এই এক নং শৈলস্পৰ আজি যিটো অৱস্থা আমি প্ৰত্যক্ষ কৰিলোঁ বা আপোনালোকৰ টেলিভিশ্যনৰ জৰিয়তে সমগ্ৰ ৰাইজে সেই কথাখিনি জানিব যে এই শৈলস্পৰটো যদি নিশেষ হৈ যায় এই শৈলস্পৰটো যদি এনেদৰে যদি খহি নিশেষ হৈ যায় কিন্তু মাজুলীৰ ভূখণ্ড মাজুলীৰ যিটো জনগাঁথনি সেই জনগাঁথনি থান বান হোৱাৰ পৰিলক্ষিত হৈছে। আমি শংকিত হৈছোঁ সেয়ে আমি চৰকাৰক দাবী জনাইছোঁ অসম চৰকাৰক দাবী জনাইছোঁ যে কেন্দ্ৰীয় চৰকাৰক দাবী জনাইছোঁ যে ব্ৰহ্মপুত্ৰ বোৰ্ডৰ এই যিটো বগাহাতী এই বগাহাতীটোক আৰু কিমান দিন মাজুলীক লুটিবৰ কাৰণে এই চৰকাৰৰ কেন্দ্ৰীয় চৰকাৰ বা অসম চৰকাৰে তেখেতসকলক মাজুলী ৰাইজক দায়িত্ব দিব এই কথাখিনি আজি তাৰিখত আমি উত্থাপন কৰিব বিচাৰিছোঁ। আৰু যদি মাজুলী সুৰক্ষাৰ ক্ষেত্ৰত যদি চৰকাৰখনে বিহিত ব্যৱস্থা গ্ৰহণ নকৰে মাজুলী এদিন বিশ্বৰ মানচিত্ৰৰ পৰা যে বিলুপ্ত হ'ব সেই কথাটো কিন্তু আজি তাৰিখত আমি ভাবিবলৈ বাধ্য হৈছোঁ।